অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী তৰুণ গগৈ দেৱক মই এবাৰ অনুৰোধ কৰিব বিচাৰিম, জয়ন্ত তালুকদাৰক নিউজ লাইভৰ এই বৰ্ষশ্ৰেষ্ঠ অসমীয়াৰ সন্মান প্ৰদান কৰিবৰ বাবে। জয়ন্ত তালুকদাৰক এইবাৰ বৰ্ষশ্ৰেষ্ঠ অসমীয়াৰ সন্মান প্ৰদান কৰিব মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে। আৰু এই বঁটাত থাকিব এখন প্ৰশস্তি পত্ৰ, এটা ট্ৰফি আৰু 2,00,000 টকাৰ এখন চেক। আমাৰ প্ৰয়াস যে অসমৰ সুযোগ্য সন্তানক এইদৰে যথোচিত সন্মান প্ৰদৰ্শন কৰাৰ আমাৰ এক বিনম্ৰ প্ৰচেষ্টা, প্ৰতি বছৰে আমাৰ এই প্ৰচেষ্টা অব্যাহত থাকিব। মই মুখ্যমন্ত্ৰী মহোদয়ে জয়ন্ত তালুকদাৰক এই সন্মান প্ৰদান কৰিবলৈ অনুৰোধ জনোৱাৰ লগতে এই সুযোগ্য সন্তানৰ গৰ্বিত পিতৃ মাতৃ জয়ন্ত তালুকদাৰৰ পিতৃ মাতৃক মই মঞ্চলৈ আহিবলৈও অনুৰোধ জনাম।